মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাস শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কার মাধুরিমা অনুষ্ঠানটিলৈ মই রেখায় আপোনালোকক স্বাগতম জানাইছো প্রিয় দর্শক আজিৰ অনুষ্ঠানটি কোন আছে সেই বিষয়ে জনোৱাৰ আগতে আপোনালোকক স্যান্ড আর্ট সম্পর্কে কিছু দৃশ্যাংশ দেখুৱাবলৈ বিচাৰিছো স্যান্ড আর্টৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ বিচাৰিছো প্ৰথমতে এই দৃশ্যাংশ চাই লওঁ তাৰ পিছতে উভতি আহিম আৰু আজিৰ অনুষ্ঠানটি কোন আছে আৰু তেওঁলোক এই আর্টৰ এই শিল্পটোৰ সৈতে কিদৰে জড়িত সেই বিষয়ে সকলো কথা জানাম কিন্তু প্ৰথমতে চাই লওঁ এই দৃশ্যাংশ নিশ্চয়কৈ দৃশ্যাংশ চাই আপোনালোকে খুবেই ভাল পালে বুলি আশা ৰাখিছোঁ পিছে পূৰ্ণ শিল্পমৰ তৰফৰ পৰা আগবঢ়োৱা হৈছিলে এই দৃশ্যাংশ আৰু পূৰ্ণ শিল্পম অনুষ্ঠানটিৰ দুগৰাকী বিশেষ অতিথি আজি আমাৰ সৈতে আছে আহক তেওঁলোকৰ সৈতে আপোনালোকক চিনাকি কৰাই দিওঁ আমাৰ সৈতে আছে ভাস্কৰ্য শিল্পী বিনোদ বৰা আৰু আমাৰ সৈতে আছে পূৰ্ণ শিল্পম অনুষ্ঠানটিৰ প্ৰতিষ্ঠাপক লগতে বৰ্তমানৰ সভাপতি দেৱাংগ পল্লৱ শইকীয়া নমস্কাৰ আৰু আপোনালোকক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ প্ৰথমতে জানিবলৈ বিচাৰিম পূৰ্ণ শিল্পম যি অনুষ্ঠানটি সেই অনুষ্ঠানটিৰ আৰম্ভণি কিদৰে হ'ল জন্ম কিদৰে হ'ল পূৰ্ণ শিল্পম আমাৰ এই অনুষ্ঠানটোৰ আচলতে আৰম্ভণিটো খুবেই আমোদজনক মই দিল্লীত আছিলোঁ তাৰপিছতে দিগন্ত মাধৱ গোস্বামী যি সুন্দৰ ষ্টেণ্ডাৰ্ড কৰে ছেণ্ড এনিমেশ্যনৰ কাম কৰে সকলোৱে চিনি পায় আমাৰ অনুষ্ঠানটিৰ তেওঁ প্ৰডিউচাৰো হয় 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 তেওঁৰ ছেণ্ড এনিমেশ্যনবোৰ একচুৱেলি মই টিভিত দেখিছিলোঁ ইউটিউবত দেখিছিলোঁ আৰু মোৰ পৰিবাৰৰ মানে বন্ধু হোৱাৰ সূত্ৰে মই তেওঁৰ লগত মোৰ ভাল বন্ধুত্ব আছিল কিন্তু আমি ফোনেৰে কথা পাতি আছিলোঁ তাৰপিছতে এদিন মই ঘৰৰ পৰা দিল্লীলৈ উভতি যাওঁতে তেওঁৰ তাত যেতিয়া মই সোমাইছিলোঁ তেওঁৰ ঘৰত তেওঁ মানে মই গম পাইছিলোঁ যে তেওঁ ছেণ্ড এনিমেশ্যন কৰাৰ উপৰিও তেওঁ সুন্দৰ সুন্দৰ মূৰ্তি সাজে সুন্দৰ ছবি আঁকে সুন্দৰ মূৰ্তি সাজে মানে শিল্পৰ প্ৰায় গোটেইকেইটা মানে দিশতে তেওঁৰ হাতখন আছে তাৰপিছতে মই তেওঁৰ লগত আলোচনা কৰিছিলোঁ যে তুমি যে এই ছেণ্ড এনিমেশ্যন কৰি আছা এইটোতো চেগা চুৰুকাকৈ কৰি আছা এইটো যদি আমি এটা বিশেষ লক্ষ্য আগত লৈ আৰু এটা সুন্দৰকৈ গোটেই বস্তুটো এডাল মানে জৰীৰে বান্ধি যদি দৰ্শকৰ আগলৈ বা ৰাইজৰ আগলৈ যদি লৈ যাব পৰা যায় তেতিয়া কেনেকুৱা হয় তেতিয়া তেওঁ মোক কৈছিল যে আপুনি চিন্তা কৰক মই লগত আছোঁ তেতিয়াই আমি চিন্তা কৰিলোঁ দুয়োজনে মিলি আমাক সহায় কৰিছিল মেঘনা চৌধুৰী গোস্বামী লীনা শইকীয়া আমি চিন্তা কৰি উলিয়ালোঁ যে ছেণ্ড এনিমেশ্যনটোৰ যোগেৰে অসমৰ কলা সংস্কৃতি আৰু অসমৰ জাতি মাটিৰ কথাৰে আমি ৰাইজৰ মাজলৈ ওলাই যাম আমি এখন আলেখ্য ৰচনা কৰিলোঁ আলেখ্যখনত অসমৰ কলা সংস্কৃতিৰ কথা উল্লেখ আছিল আৰু উল্লেখ আছেই আৰু আমি সেইটো আমাৰ মূল লক্ষ্য হিচাপে লৈছোঁ যে এই ছেণ্ড এনিমেশ্যনৰ যিটো অনুষ্ঠান আমি ৰাইজৰ মাজলৈ আগবঢ়াবলৈ ওলাইছিলোঁ তাত আমি কেৱল অসমৰ কলা সংস্কৃতি আৰু আমাৰ অসমৰ এই কলা সংস্কৃতি আৰু আমাৰ সামাজিক জীৱনৰ যিসকল কাণ্ডাৰী আছে তেওঁলোকৰ জীৱনৰ ওপৰত আলোকপাত কৰি আমি তেওঁলোকক মানে ৰাইজৰ মাজলৈ লৈ যোৱা গতিকে সেই উদ্দেশ্যে আমি শংকৰ মাধৱৰ পৰা আদি কৰি বৰ্তমান ভূপেন হাজৰিকালৈকে তেওঁলোকৰ যিখিনি অৱদান আছিল বা তেওঁলোকে আমাৰ জাতি আৰু সংস্কৃতিৰ প্ৰতি কি কি অৱদান আগবঢ়ালে বা আগবঢ়াই আছে আৰু তেওঁলোকে যিটো পথ দেখুৱাই গৈছিল সেই পথেদি আমি কেনেকৈ বাট বুলিব লাগে এই গোটেইখিনি সামৰি আমি এখন আলেখ্য ৰচনা কৰিছিলোঁ আৰু সেইমতেই তেওঁ সেই মনীষীসকলৰ গীত মাতবোৰ আমি তাত পৰিৱেশন কৰিছিলোঁ আৰু এই গোটেই বস্তুখিনিৰ লগত সামঞ্জস্য ৰাখি দিগন্ত মাধৱ গোস্বামীয়ে ছেণ্ড এনিমেশ্যন কৰিছিল আৰু সেই গোটেই বস্তুখিনি আমি এই গোটেই বস্তুখিনি এটা পেকেজ হিচাপে লৈ যেতিয়া আমি দৰ্শকৰ আগলৈ যাবলৈ বিচাৰিলোঁ তেতিয়া দিগন্ত মাধৱ গোস্বামীয়ে এইটো মানে আমাক তেওঁ প্ৰস্তাৱটো ৰাখিছিল যে যিহেতু শিল্পৰ গোটেইকেইটা মানে আমাৰ দিশে ইয়াত সাঙুৰি ল'বলৈ চেষ্টা কৰা হৈছে গতিকে আমি এই অনুষ্ঠানটোৰ নাম পূৰ্ণ শিল্পম দিলে কেনে হয় তেতিয়াতো সেইটো মানে সেই নামটো পচন্দ নোহোৱাৰ কোনো কথাই নাই গতিকে আমি নামটো ঠিক কৰিছিলোঁ পূৰ্ণ শিল্পম আৰু তেনেকৈ আমাৰ যাত্ৰা আৰম্ভ হৈছিল আৰু আমাৰ নামটোৰ তলতে আমি আমাৰ লক্ষ্যৰ কথা মানে এটা লাইনত আমি কৈয়ে দিছিলোঁ যে শব্দ সুৰ আৰু শিল্পৰে এক জীৱনমুখী যাত্ৰা
এই যাত্রা হৃদয়ৰ পৰা হৃদয়লৈ তেনেকৈ পূর্ণশিল্পমৰ জন্ম হৈছিল প্ৰথম আমি স্যান্ড এনিমেশ্যনৰ এই অনুষ্ঠানটোৰ কাৰণে শব্দ আৰু সুৰ আৰু শিল্পক লগত লৈ স্যান্ড এনিমেশ্যনৰ এই অনুষ্ঠানটোৰ বাবে আমি পূর্ণশিল্পমৰ জন্ম দিছিলোঁ যদিও যিহেতু ইয়াৰ নামেই পূর্ণশিল্পম আৰু শিল্প সংস্কৃতিৰ গোটেইকেইটা দিশ ই সাঙুৰি লৈছে গতিকে আমি লাহে লাহে শিল্পৰ বাকীখিনি দিশো আমি সামৰি ল'বলৈ চেষ্টা কৰিলোঁ যিহেতু দিগন্তই খুব সুন্দৰ মূৰ্তি সাজেই আৰু দিগন্তই মোক জনালে যে তেওঁৰ খুব ভাল বন্ধু আছে বিনোদ বৰা তেওঁৰ খুব সুন্দৰ ভাস্কৰ্য শিল্পী অসমৰ নাম থকা ভাস্কৰ্য শিল্পী কৈছে আমি লাহে লাহে এটা কাম কৰোঁ আমি মূৰ্তি সাজাৰ কাম আৰম্ভ কৰোঁ তাৰপিছতে আমি লাহে লাহে স্যান্ড এনিমেশ্যনৰ অনুষ্ঠানটোৰ উপৰিও আমি এতিয়া মানে মূৰ্তি সজাৰ কাম আৰম্ভ কৰিছোঁ মূৰ্তি অসমৰ ভূপেন হাজৰিকা খগেন মহন্ত জ্যোতিপ্ৰসাদ আগৰৱালা কাণ্ডাৰীসকলৰ মূৰ্তি সজাৰ উপৰিও আমি তেখেতসকলৰ চিত্ৰশিল্প এই সকলোবোৰ কাম একেলগে আৰম্ভ কৰিছোঁ আৰু এই গোটেই বস্তুখিনি আমি মানে পূৰ্ণশিল্পমক এজোপা গছ হিচাপে আমি ধৰি লৈছোঁ আৰু গছ হিচাপে ধৰি লৈ এই গোটেই বস্তুবোৰ চিত্ৰশিল্প সংগীত তাৰপিছত সাহিত্য ভাস্কৰ্য এই গোটেইখিনি বস্তু লৈ আমি পূৰ্ণশিল্পম এজোপা গছ হিচাপে আমি মানে থিয় দিয়াবলৈ চেষ্টা কৰি আছোঁ নিশ্চয় এতিয়া বিনোদৰ কাষলৈ আহিছোঁ বিনোদ যেতিয়া প্ৰথম জড়িত হ'ল আপুনি অনুষ্ঠানটিৰ সৈতে কেনেকুৱা আছিলে মনত ভাৱটো কি আছিলে ক'লৈকে যাব অনুষ্ঠানটিৰ দিশটো কি হ'ব আচ্ছা মই আচলতে ক'বলৈ গ'লে মই দিগন্ত মাথাটোক যেতিয়া চিনি পাইছিলোঁ তাৰমানে মই এটা গানত মই অকণমান এক্টিং কৰিছিলোঁ নিঃশব্দ বুলি এতিয়া সেই ভিডিঅ'টো চাই পেলাই মানে তাত যিহেতুকে পেইণ্টিং আৰু স্কাল্পচাৰ দুয়োটা বস্তু তাত আছিলে ভিডিঅ'টোত দিগন্ত মাধৱে চাই পেলাই খুব ভাল পালে তাৰমানে যিহেতু তেখেত আৰ্টিষ্টিক মানুহ এজন মাইণ্ডটো খুব আৰ্টিষ্টিক গতিকে তেওঁ সেই সূত্ৰে মোৰ লগত যোগাযোগ কৰিলে তেওঁ পালোঁ তেতিয়াই তেওঁ মোক ক'লে যে আমাৰ এটা অনুষ্ঠান আছে পূৰ্ণশিল্পম বুলি আৰু তেতিয়া সেই বিষয়ে আলোচনা কৰি মোক মানে তেওঁ ক'লে যে আমাৰ অনুষ্ঠানৰ লগত থাকিব লাগিব তাৰপিছতে মই বোলো খুব ভাল কথা যিহেতুকে মই আজি গুৱাহাটীত থকা ধৰক 10 বছৰেই হ'ল কিন্তু কথাটো হৈছে কি বৰ্তমান সময়ত যিসকল আমাৰ অসমত বিশিষ্ট ভাস্কৰ্য শিল্পী চিত্ৰশিল্পী যিকোনো আৰ্টিষ্টিক যিসকল মানে প্ৰফেচনেল মানুহ আছে তেওঁলোকৰ কিছু কিছু মানুহৰ কিছু কিছু আৰ্টিষ্টৰ লগত তাৰমানে মই কাম কৰিছিলোঁ কথাটো হৈছে কি তাত কাম কৰি পেলাই আচলতে মই যিটো পাব লাগে যিটো ধৰক সন্মান পাব লাগে যিটো অৰ্থ পাব লাগে সেই বস্তুবিলাক মানে ভবাৰ নিচিনাকৈ পোৱা নাছিলোঁ তো সেইটো কাৰণে মই খুব ডিপ্ৰেশ্যনত আছিলোঁ আচলতে থকাৰ পিছতে এই যেতিয়া দিগন্ত মানুহক লগ পালোঁ তেতিয়া মানে মনটো খুব ভাল লাগিলে যে আমি নিজাববীয়াকৈ এটা কিবা এটা কৰিব পাৰিম আৰু ঠিক তেনেধৰণে আগবাঢ়িলোঁ আগবঢ়াৰ পিছত আজি ৰাইজৰ আশীৰ্বাদত মানে আমাৰ কামবিলাক খুব সুকলমে হৈ গৈছে আৰু যিহেতুকে এখেত আছে আৰু আমাৰ এডভাইজাৰ আছে বহুকেইজন আছে গতিকে সকলোৰে মানে আলোচনাৰ মাধ্যমে মানে আমি আগবাঢ়ি আছোঁ আৰু আমি বহু জেগাত তেনেধৰণৰ কাম কৰিছোঁ আৰু এতিয়া আমাৰ কাৰখানা যিটো আমাৰ ষ্টুডিঅ' বনাইছোঁ তাতে বৰ্তমান আমাৰ কাম চলি আছে আৰু কেইজনমান গাঁৱৰ পৰা অহা সাধাৰণ শিল্পী কেইজনমান আছে আমি তেওঁলোককো জড়িত হৈছোঁ আৰু তাৰ লগতে মানে আৰু এটা ভাল খবৰ কি আমি অনুষ্ঠানটোৰ মাজত মানে আৰু এটা নতুন এটা প্ৰজেক্ট আৰম্ভ কৰিছোঁ প্ৰজেক্টটো আপোনাৰ এনেধৰণৰ মানে আমাৰ যিসকল মানে দৃষ্টিবিহীন ল'ৰা ছোৱালী আছে আমি তেওঁলোকক মানে শিক্ষা এই স্কাল্পচাৰ শিকাবৰ কাৰণে অকণমান আগবাঢ়িব ওলাইছোঁ আৰু আৰু ঠিক আৰম্ভ কৰিছোঁ তেনেধৰণে কিন্তু হয়তো ভৱিষ্যতলৈ তেওঁলোকক এই ষ্টুডিঅ'টো পাব বুলি নিশ্চয় আমি আশা কৰিছোঁ আৰু বিনোদে এইমাত্ৰ কথা এটা উল্লেখ কৰিলে দেৱাংগৰ পৰা জানিবলৈ বিচাৰিম যে অৰ্থৰ কথা তেওঁ উল্লেখ কৰিছে ভাস্কৰ্য শিল্পীসকলে যিখিনি অৰ্থ পাব লাগে কৰ্মৰ বিনিময়ত সেইখিনি নাপায় আৰু সেইকাৰণে ধৰক এনেকুৱা ধৰণৰ অনুষ্ঠানে পূৰ্ণশিল্পমৰ আৰম্ভণি হ'ল যাৰ বেছটো সেইটো আছিলে প্ৰশ্নটো এইটো যে আপোনালোকে প্ৰথম যেতিয়া আপোনালোকে পূৰ্ণশিল্পমৰ আৰম্ভণি কৰিলে তেতিয়া অৰ্থক লৈ পেলাই কিবা সমস্যা হৈছিলে নেকি আৰ্থিকভাৱে কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছিলে এই প্ৰশ্নটোৰ উত্তৰটো ল'ম আপোনাৰ পৰা কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চাওঁ বাণিজ্যিক বিৰতি বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে পূৰ্ণশিল্পমৰ ভাস্কৰ্য শিল্পী বিনোদ বৰা তাৰ লগতে আছে অনুষ্ঠানটিৰ প্ৰতিষ্ঠাপক লগতে বৰ্তমানৰ সভাপতি দেৱাংগ পল্লৱ শইকীয়া আহক তেওঁলোকৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰ্থিকভাৱে কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সন্মুখীন হৈছিল সমস্যাৰ সন্মুখীন হৈছিলে সেই বিষয়ে জানিবলৈ বিচাৰিম আচলতে একদম সঁচা কথা ক'বলৈ গ'লে প্ৰথম অৱস্থাত যেতিয়া আমি স্যান্ড এনিমেশ্যনৰ এই অনুষ্ঠানটো আৰম্ভ কৰিছিলোঁ স্যান্ড এনিমেশ্যন আৰু আলেখ্য আৰু সংগীতেৰে যেতিয়া অনুষ্ঠানটো আৰম্ভ কৰিছিলোঁ সেই সময়ত প্ৰথম অৱস্থাত আৰ্থিক তেনেকুৱা এটা সাংঘাতিক সমস্যা হোৱা নাছিল কাৰণ ইয়াৰ মূল কাৰণটো হৈছিল আমি যিকেইজন
একলগ হৈ মানে পূর্ণশিল্পমৰ জন্ম দিছিলোঁ প্ৰত্যেকে তেওঁলোকৰ নিজৰ নিজৰ একোটা চাকৰি আছে আমি ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আৰু আমি পূর্ণশিল্পম কৰিছিলোঁ যিখিনি আমাৰ আজৰি সময় আছে সেই আজৰি সময়ৰ সময়খিনি মানে সেইখিনি মানে সদব্যৱহাৰ কৰি আমি পূর্ণশিল্পম জন্ম দিছিলোঁ গতিকে আমাক প্ৰথম মঞ্চলৈ অনুষ্ঠানটো নিবৰ কাৰণে যিখিনি আমাক অৰ্থৰ প্ৰয়োজন হৈছিল সেইখিনি আমাৰ হাসতীয়া পইচাৰে আমি দিগন্ত মই বা মেঘনা চৌধুৰী গোস্বামী বা লীনা শইকীয়া হওক এই গোটেইকেইজনে মানে হেৰি কৰি আমাৰ লগত শৈলেন ভৰালী আছিল আমি তেনেকৈ গোটেইকেইজনে মিলাপ্ৰীতি কৰি আমি মানে এই গোটেই প্ৰকল্পটো ৰাইজৰ মাজলৈ আগুৱাই নিছিলোঁ কিন্তু তাৰপিছতে যেতিয়াই এই আমি মূৰ্তিৰ প্ৰকল্পটো নতুনকৈ আৰম্ভ কৰিলোঁ যে আমি মূৰ্তি সজাৰ কাম আৰম্ভ কৰিম আৰু সেইকাৰণে আমি বেলতলাৰ লক্ষী মন্দিৰ অঞ্চলত এটা মানে অনুষ্টুপীয়াকৈ এটা ষ্টুডিঅ' আৰম্ভ কৰিছোঁ কাৰখানা আৰম্ভ কৰিছোঁ সেইটো সময়ত আমাৰ প্ৰথম অৱস্থাত অৰ্থৰ প্ৰয়োজন হৈছিল কিন্তু আমি যেতিয়া ৰাইজক জনালোঁ মই ফেচবুকৰ মাধ্যমেৰেই হওক দিগন্তই হওক আমাৰ যিখিনি শুভাকাংক্ষী আছে আমি সকলোকে বুজালোঁ আমি সকলোকে মানে এটা আহ্বান জনালোঁ যে চাওক আমাৰ ভিতৰুৱা অঞ্চলত এনেকুৱা বহুত শিল্পী আছে যিসকলে তেওঁলোকে শিল্পকৰ্ম কৰে তেওঁলোক ভাস্কৰ্য শিল্পী তেওঁলোকে কোনোবা সময়ত অৰ্থনৈতিকভাৱে যিটো তেওঁলোকে মানে সকাহ পাব লাগে সেইটো পায় কিন্তু যিটোৰ পৰা তেওঁলোকে বঞ্চিত হয় সেইটো হৈছে প্ৰাপ্য সন্মানটো ধৰি লওক এটা খুব সুন্দৰ মূৰ্তি এটা বনাইছে এজন ডাঙৰ শিল্পীয়ে বনাইছে তেওঁৰ অধীনত এজন শিল্পীয়ে কাম কৰিছে কিন্তু যেতিয়া সেই মূৰ্তিভাগ উন্মোচন কৰোঁতে সম্বৰ্ধনা জনোৱা হ'ল বা বাতৰি কাগজে পত্ৰ লিখা হ'ল তেতিয়া সেই মূল শিল্পীজনক গোটেইখিনি মানে সন্মানটো দি ৰখা হয় বা অভিনন্দন তেওঁকে জনোৱা হয় বা তেওঁৰ কামৰ মানে যিখিনি সুখ্যাতি আহে মানে গোটেইটো চাৰিওপিনে ৰৈ বৈ যায় কিন্তু তেওঁক যিজনে সহায় কৰিছিল আঁৰৰ ব্যক্তিজন তেওঁক মানে সেই প্ৰাপ্য সন্মানটোৰ পৰা প্ৰায় বঞ্চিত কৰা হয় মই সকলো শিল্পীৰ কথা কোৱা নাই কিন্তু তাৰ মাজতে আছে গতিকে দিগন্তৰ লগত মই আলোচনা এই কথাখিনি দিগন্তই মোক যেতিয়া ক'লে যে এওঁলোকে এই প্ৰাপ্য সন্মানটোৰ পৰা যিকেইজনে বঞ্চিত হৈ আছে গাঁৱৰ ভিতৰৰ শিল্পী আমি তেওঁলোকক লৈ যদি এই অনুষ্ঠানটো আৰম্ভ কৰোঁ তেতিয়াহ'লে আমাৰ ভাল হ'ব আৰু আমি ৰাইজক অনুৰোধ কৰিম তেওঁলোকে আমি যিখিনি মূৰ্তি সাজিছোঁ তেওঁলোকে মূৰ্তিসমূহ আমাৰ পৰা ক্ৰয় কৰক আৰু আমি তেওঁলোকে মূৰ্তিসমূহ ক্ৰয় কৰিলে বেলেগ একো নাই কাৰণ এই পূৰ্ণশিল্পম প্ৰকল্পৰ দ্বাৰা দিগন্ত মাধৱ গোস্বামী বা মোৰ অৰ্থনৈতিকভাৱে আমাক ইমান এটা সকাহৰ প্ৰয়োজন হোৱা নাই কিয় দিগন্ত মাধৱ গোস্বামীও এটা চাকৰি কৰি আছে ময়ো এটা চাকৰি কৰি আছোঁ এই কামটো কৰি আছোঁ আমি আত্মাৰ আহ্বানত এতিয়া বিনোদ বৰাই হওক তেখেত এজন অতি প্ৰতিষ্ঠিত নামজ্বলা শিল্পী ভাস্কৰ্য শিল্পী তেওঁৰ কাম যোনে দেখিছে তেওঁলোকে মানে যিয়ে দেখিছে তেওঁ স্বীকাৰ কৰিবই লাগিব যে বিনোদ বৰাৰ হাতৰ কাম কেনেকুৱা যি এবাৰ দেখিছে তেওঁ স্বীকাৰ কৰি কিন্তু ক'ৰবাত যেন আমিও এটা দিগন বিনোদ বৰাৰ লগত কথা পাতি এটা অনুভৱ কৰিছিলোঁ যে তেওঁ প্ৰাপ্য যিটো সন্মান আছে সেই প্ৰাপ্য সন্মানটোৰ পৰা তেওঁ সামান্য বঞ্চিত হৈ আছে নেকি গতিকে আমি এই শিল্পীসকলক লৈ তেওঁলোকক আগত ৰাখি তেওঁলোককে মানে কাণ্ডাৰ হিচাপে আমি লৈ মানে এই কামটো আৰম্ভ কৰিছিলোঁ আমাৰ নতুন যিটো কাৰখানা আছে কাৰখানাটো আৰম্ভ কৰিছোঁ তাত আমি যিখিনি আমাৰ বৰ্তমান অৰ্থৰ প্ৰয়োজন হৈ যায় সেইখিনি আমি নিজৰ পৰা এই মানে মূলধনখিনি খটুৱাইছোঁ আমি যিকেইজন শিল্পী আছে শিল্পীকেইজনৰ পৰা আমি মূলধনটো খটুওৱা হৈছে তাৰপিছতে আমি ইতিমধ্যে কেইবাটাও নতুন নতুন মূৰ্তিৰ মানে আমাক বনাবলৈ ৰাইজে সাজিবলৈ দিছে আমাৰ প্ৰতি যিসকলৰ সদভাৱ আছে বা শুভাকাংক্ষী আছে আৰু যিসকলে আমাৰ মানে ইয়াৰ অন্তৰ্নিহিত যিটো আমাৰ উদ্দেশ্যটো বুজি পাইছে যে আমি পূৰ্ণশিল্পমটো আৰম্ভ কৰিবলৈ লৈছোঁ আমি এক আত্মাৰ আহ্বানক আৰু এই শিল্পীসকলক এটা সকাহ দিবৰ কাৰণে আৰু তেওঁলোকক যিটো প্ৰাপ্য সন্মান আছে সেই সন্মানটো তেওঁলোকক যাচি তেওঁলোকৰ শিল্পী সত্তাটোক সজীৱ কৰি ৰাখিবলৈ আৰু তেওঁলোকৰ শিল্পী সত্তাটোক সন্মান দিবলৈ আৰু যাতে আহি থকাৰ প্ৰজন্মই শিল্পসত্তাটোক লৈ বা শিল্পকে মূল উপজীৱ্য কৰি লৈ যাতে তেওঁলোকে জীৱনটোত আগবাঢ়িব পাৰে তেনেকুৱা এটা মানে নতুন বাতাৱৰণ সৃষ্টি কৰিবলৈ বা নতুন এটা বাট কাটিবলৈ আমি এই প্ৰকল্পটো তেনেকৈ আৰম্ভ কৰিছিলোঁ গতিকে আমাক যিসকলে নতুন নতুন মূৰ্তিৰ অৰ্ডাৰ দিছে তেওঁলোকে আমাক আগধন হিচাপে দিছে বা আমি নিজৰ পকেটৰ পৰা কিছু মূলধন খটুৱাইছোঁ গতিকে বস্তুখিনি মানে ঈশ্বৰৰ কৃপাত এতিয়ালৈকে তেনেকৈ সুন্দৰকৈ চলি গৈ আছে হয় আমাৰ মানে অসুবিধা নোহোৱা নহয় আমাৰ যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় আমাক এতিয়া এটা ভাল আমি ষ্টুডিঅ'টো ভালকৈ বনাই ল'ব লাগে সাজি ল'ব লাগে আমাক শিল্পীসকলক থকাৰ কাৰণে এটা ব্যৱস্থা কৰি দিব লাগে তেওঁলোকক দৈনিক আহাৰৰ প্ৰয়োজন হয় তেওঁলোকক দৈনিক এটা চলিবৰ কাৰণে পইচাৰ প্ৰয়োজন হয় ধৰি লওক সেইটো মূল শিল্পী আমাক বিনোদ বৰাক সেইবোৰ কোনো প্ৰয়োজন নহয় কিন্তু আমি যিকেইজন তাৰ লগতে আৰু দুই তিনিজন আমি ৰাখিছোঁ জড়িত হৈ আছে তেওঁলোকৰ দৰকাৰ হয় কিন্তু সেইখিনি আমি কেনেবাকে মাজে মধ্যমে মিলাই বৰ্তমান চলি আছোঁ আৰু আমি আশা ৰাখিছোঁ আমি কেইটামান মূৰ্তি ৰাইজৰ মাজলৈ উলিয়াই দিব পাৰিলেই আমি হয়তো অকণমান সামান্য অৰ্থনৈতিকভাৱে সবল হ'ম আৰু তেতিয়া আমাৰ এই সমস্যাখিনি লাহে লাহে নাইকিয়া হৈ যাব কিন্তু আমি মানে ভাগি পৰা এইটো কাৰণে নাই যিহেতু আমি মনটো বান্ধি আছোঁ যে আমাৰ মূল উদ্দেশ্য হৈছে আমি
এটা ৰাস্তাটো পথটো কঠিন হলেও আমি যাবই লাগিব কাৰণ আমি মূল এটো আহিছো আমাৰ ভিতৰৰ পৰা যেটো আহ্বান শুনি আহিছো যে আমাৰ চাকৰি আছে সঁচা কথা ক'বলৈ গ'লে চাওক আমাৰ চাকৰি এটা আছে আমাৰ চলি থাকিব পৰা এটা জীৱন আছে তেনেকুৱা আমাৰ এটা হেৰি নাই এটা মানে সাংঘাতিকভাৱে ষ্ট্ৰাগলৰ মানে জীৱন নহয় বা সংঘাতপূৰ্ণ জীৱন নহয় তথাপিও পূৰ্ণশিল্পমটো কৰিবলৈ আহিছো কিবা এটা সমাজৰ বাবে বা মানুহৰ বাবে কিবা এটা কৰিবলৈ যেটো আমাৰ মন আছে সেই মনটোৰ আহ্বানত নিশ্চয় আমি আৰু বহুতো কথা পাতিম কিন্তু পুনৰ এইখিনিতে চমু বাণিজ্যিক বিৰতি লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম গতিকে আপুনি কলৈ কোনা যাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ভাস্কৰ্য শিল্পী বিনোদ বৰা তাৰ লগতে পূৰ্ণশিল্পমৰ প্ৰতিষ্ঠাপক লগতে বৰ্তমানৰ সভাপতি দেৱাংগ পল্লৱ শইকীয়াৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় এতিয়া বিনোদৰ কাষলৈ আহিছোঁ যিটো আমাক দেৱাংগই ক'লে যে অৰ্থৰ কথা উল্লেখ কৰিলে আৰু এতিয়া প্ৰয়োজন হৈছে আপোনালোকক অৰ্থৰ বাকী বেলেগ বস্তু প্লেন কৰাৰ আগতে নহয় জানো অৰ্থৰ খুবেই প্ৰয়োজন হয় আৰু সেই ক্ষেত্ৰত আপোনালোকে যিবিলাক মূৰ্তি বনায় সেইখিনি যদি বিক্ৰী হৈ যায় তেনেহ'লে অৰ্থ নিজা নিজাকে আহিবই আপুনি আহি যাব অর্থ গতিকে সেই ক্ষেত্রত আপনাদের কেতিয়াবা ভাব হয় নেকি যে বর্তমান সময় চাইনিজ যা প্রোডাক্ট বা আর্টিফিশিয়াল প্রোডাক্টে মার্কেট ভরি পড়ছে খুব কম দামত এভেলেবল হয়ে যায় প্রত্যেকে ক্রয় করব পারে তেনে ক্ষেত্রত আপনার নির্মাণ করা বা আপনাদের নির্মাণ করা বস্তুবিল বিক্রি করার ক্ষেত্রে কেতিয়াবা প্রতিযোগিতার সম্মুখীন হয়েছে নেকি হয় মানে প্রতিযোগিতা নিশ্চয় প্রতিযোগিতামূলক হয় যেহেতু কমার্শিয়াল হয় বস্তুবিল কারণ আজি ধরো চাইনিজ প্রোডাক্টবিল যে অসমত মানে জেগা লৈছেহি কিন্তু আমাৰ অসমৰ যি থলুৱা বা অসমৰ সংস্কৃতি বা অসমৰ কালচাৰৰ ওপৰত আমাৰ কিন্তু একো তেনেধৰণৰ কাম বিশেষকৈ দেখিবলৈ পোৱা নাযায় তাৰমানে আজি ধৰক যিকোনো এটা মানে গণেশৰ মূৰ্তি এটা হওক কিন্তু সেই বস্তুটো চাই নাপাই আহিছে আজি গামখাৰুযোৰ হওক চাই নাপাই আহিছে আমাৰ অসমত তেনেকুৱা কোনো তেনেকুৱা নাই নেকি বা ইণ্ডাষ্ট্ৰি কৰিব পৰা মানুহ নাই নেকি বহুতো ধনী মানুহ আছে তথাপিতো কৰিব পৰা নাই গতিকে মানে আমাৰ এই পূৰ্ণশিল্পমৰ অনুষ্ঠানটোত মানে আমি সেই প্ৰডাকশ্যনবিলাক কেনেধৰণে কৰিম বা তেওঁলোকতকৈ আমি কি কেনেধৰণে কৰিলে ভাল হ'ব বা ধুনীয়া দেখিব সেইখিনি আমি অলৰেডি ভাবিছোঁ আৰু ঠিক তেনেকৈ আমি ধৰক গাঁৱৰ যিসকল নতুন শিল্পীসকল আছে তেওঁলোক আহিছে অলপ আহিছে আৰু অলপ বাকী আছে তেওঁলোক আহিব আমি কথা পাতিম আৰু এই বিষয়ে জানিম ফোন কল এটা আছে হেল্ল' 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 নমস্কাৰ কোনে কৈছে নমস্কাৰ মই জয়ন্তই কৈছিলোঁ চানমাৰিৰ পৰা কব জয়ন্ত কি জানিবলৈ বিচাৰিছে হয় মই টিভিত চাই আছো আপোনালোকৰ হাতৰ কামবিলাক খুবেই ভাল লাগিছে আৰু মানে ইমান সুন্দৰকে মানে এইবোৰ কৰিছে মই জাষ্ট এটা কথা জানিব বিচাৰো মানে মই এটা মানে পাৰ্ট হ'ব পাৰো নেকি মানে পূৰ্ণশিল্পমৰ আৰু আপোনালোকৰ কিবা কণ্টেক্ট য'ত মানে আহি মই আপোনালোকক মানে পাৰ্চনেলি মই মানে লগ ধৰিব বিচাৰো আৰু মানে অলপ বেছি পূৰ্ণশিল্পৰ বিষয়ে মানে আৰু অলপ মানে এলাবৰেটলি জানিব বিচাৰো নিশ্চয় ধন্যবাদ হয় গতিকে পূৰ্ণশিল্পমৰ সৈতে জড়িত হ'বলৈ বিচাৰিছে অংশ হ'বলৈ বিচাৰিছে গতিকে সেই ক্ষেত্ৰত আপোনালোকে কি কৰিব বা আপোনালোকৰ ফোন নাম্বাৰটো যোগাযোগৰ নম্বৰ যদি আছে তেনেহ'লে নিশ্চয় জানিবলৈ বিচাৰিব তেওঁ হয় শিল্পৰ প্ৰতি আগ্ৰহী যিকোনো ব্যক্তি আমাৰ লগত জড়িত হ'ব পাৰে যেতিয়া তেওঁ শিল্পৰ প্ৰতি আগ্ৰহী হয় আৰু আমাৰ ফেচবুক পেজ এটা আছে পূৰ্ণশিল্পম বুলি PURNASHILPM পূৰ্ণশিল্পম বুলি ফেচবুকত বিচাৰিলে আমাৰ তাতে পাব আমাক আৰু আমাৰ ফোন নাম্বাৰ এটাও আছে 88605 15949 সেইটো নম্বৰত মই আকৌ কৈ দিছোঁ নম্বৰটো 88605 15949 সেই নম্বৰটোত আমাক যোগাযোগ কৰিলে তেওঁক সবিশেষ আমি জনাব পাৰিম আৰু আমাৰ লক্ষীমন্দিৰতে আমাৰ বেলতলাৰ লক্ষীমন্দিৰ অঞ্চলত আমাৰ নিজৰ ষ্টুডিঅ' আছে নিজৰ কাৰখানা আছে তালৈ তেওঁ আহি চাব পাৰে কামখিনি চাব পাৰে নিশ্চয় যোগাযোগ কৰিব বুলি আমি আশা ৰাখিছোঁ আমি কথা পাতি আছিলোঁ যি বস্তুবিলাক বিক্ৰীৰ ক্ষেত্ৰত কিবা প্ৰতিযোগিতা হৈছে নেকি বা আপোনালোকে বিক্ৰীৰ ক্ষেত্ৰত কিবা প্লেন কৰিছে নেকি ষ্ট্ৰেটেজি কিবা লৈছে নেকি যে বস্তুখিনি কিদৰে বিক্ৰী কৰিব বা গ্ৰাহকৰ আগলৈ উলিয়াই আনিব হয় আমি তেনেধৰণে আহিছোঁ আমি অলৰেডি প্ৰডাকশ্যন কৰি আছোঁ ধৰক আমি এতিয়া গড় বনাইছোঁ আৰু আপোনাৰ ধৰক গাঁৱলীয়া ঢেঁকী দিয়া মানুহ এজনী বনাইছোঁ ধৰক তেনেকৈ যিখিনি ধৰক বৰ্তমান সময়ত মানে ল'ৰা ছোৱালীবিলাক বা বৰ্তমান যুগৰ মানে মানুহসকলে মানে কিছুমান বস্তু বুজি নোপোৱা হৈছে তাৰমানে নাইকিয়া হৈ গৈছে লুপ্ত হৈ গৈছে গতিকে আমি সেই বস্তুখিনি আকৌ নতুনকৈ ৰাইজৰ মাজত উলিয়াব বিচাৰিছোঁ আৰু সেইখিনি বৰ্তমানলৈ মানে ৰাইজৰ প্ৰশংসা ভালেই হৈছে ভালেই পাইছোঁ গতিকে তাৰমানে তাৰপৰা আমি অৰ্থও পাইছোঁ আৰু যিসকলে কাম কৰিছে তাৰমানে
আমাৰ তাত যিসকল আৰ্টিষ্ট আছে তেওঁলোকে যিখিনি কৰি আছে এতিয়া তেওঁলোকে ধৰক তাৰ পৰা লাভালাভ তেওঁলোকে যথেষ্টখিনি হ'ব পাৰিছে তাৰমানে তেওঁলোকৰ কামৰ পৰা তেওঁলোকে বৰ্তমান সেইখিনি পাই আছে আমি তাৰ পৰা কিন্তু একো লাভালাভ লোৱা নাই গতিকে আমি তেনেধৰণে চলি আছোঁ আৰু ভালদৰে চলি আছোঁ আৰু এতিয়া দেৱাংগৰ কাষলৈ আহিছোঁ এতিয়া মানে ফিউচাৰ ভৱিষ্যতৰ প্লেনিংবিলাক কি কি পৰিকল্পনা কেনেকুৱা ধৰণৰ পৰিকল্পনা আমি পূৰ্ণশিল্পমৰ পৰিকল্পনা আমাৰ আচলতে পৰিকল্পনা মানে এইবোৰ সপোন বুলি ক'ব লাগিব সঁচা অৰ্থত আমি এতিয়া নতুনকৈ আৰম্ভ কৰিম আমাৰ যিটো সামাজিক দায়িত্ব পূৰ্ণশিল্পমৰ আমাৰ অকল মূৰ্তি সজাটোৱে কাম নহয় আমাৰ সামাজিক দায়িত্বও আছে সেই দায়িত্বখিনি পালন কৰিবৰ কাৰণে আমি কিছুমান সপোন ৰাখিছোঁ আমাৰ বিনোদ বৰাৰ সহযোগত আৰু দিগন্ত মাধৱ গোস্বামীৰ সহযোগত আমি দৃষ্টিহীন ছাত্ৰ ছাত্ৰীক আমি মূৰ্তি সাজিবলৈ শিকাম অতি সোনকালে আৰু অনাথাশ্ৰমত আমি গৈ লৈ পেলাই অনাথাশ্ৰমৰ ল'ৰা ছোৱালীক চিত্ৰ অঁকা আৰু তেওঁলোকক মূৰ্তি সজাৰ শিকোৱা হ'ব আৰু এইবোৰ সকলো বিনামূলীয়াকৈ কৰা হ'ব কোনো ধৰণৰ পাৰিশ্ৰমিক লোৱা নহয় তাৰ উপৰিও আমাৰ মূৰ্তি সজা হ'ব সৰু সৰু গড় সাজি আছোঁ ইতিমধ্যে আমি সৰু সৰু ভূপেন হাজৰিকাৰ মূৰ্তি সজা হৈছে সৰু ঘৰত সজাই থ'ব পৰা আমি ভাবিছোঁ যে ড্ৰয়িং ৰুমত চৰাঘৰত মানুহৰ চৰাঘৰত যদি চাইনিজ পুতলা এটা বা চাইনিজ মূৰ্তি এটা থকাতকৈ যদি আমাৰ জাতিৰ কাণ্ডাৰী এজনৰ মূৰ্তি এটা যদি থাকে তেতিয়াহ'লে ঘৰখনৰ শোভাবৰ্ধন হোৱাৰ লগে লগে উপৰিও আমাৰ মানে আমাৰ কলা সংস্কৃতিটো এটা মানে ৰিপ্ৰেজেণ্ট কৰে তেওঁলোকে প্ৰতিনিধিত্ব কৰে অসমীয়া চানেকি থৈ দিয়ে গতিকে তেনেকৈ কৰিছোঁ আমি সৰু গৰু গাড়ী বনোৱাৰ ব্যৱস্থা কৰিছোঁ জাপি গড়ৰ মূৰ্তি সৰু ভূপেন হাজৰিকাৰ সৰু মূৰ্তি জ্যোতিপ্ৰসাদ বিষ্ণু ৰাভাৰ সৰু মূৰ্তি আৰু অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ কাণ্ডাৰীসকলৰ সৰু সৰু মূৰ্তি তেখেতসকলৰ ৰিলিফ বনাই আছোঁ তেখেতসকলৰ ছবি বনাই আছোঁ গতিকে এনেকৈ আমি সেই বস্তুসমূহ যাতে লাহে লাহে প্ৰত্যেকখন ঘৰতে সোমাই যায় আমি সেইকাৰণে সেই সৰু সৰুকৈ বনাইছোঁ যাতে সকলোৰে চৰাঘৰত ৰাখিব পাৰে শোৱনি কোঠাত ৰাখিব পাৰে বা ঘৰত ওলমাই ৰাখিব পাৰে যাতে সকলোৱে এটা এটা নিজৰ চিন এটা ৰাখিব পাৰে যে অসমীয়া জাতীয় সংস্কৃতি আমি চিন এটা আমাৰ ঘৰত ৰাখিছোঁ চাইনিজ পুতলা এটাতকৈ আমি ভাবোঁ যে সেইটো বস্তু ৰাখিলে ঘৰখনৰ সৌন্দৰ্য বৰ্ধন হোৱাৰ উপৰিও মানে আমাৰ যিটো চেতনাটো বৃদ্ধি হ'ব গতিকে এইখিনি আমাৰ পৰিকল্পনা নিশ্চয় খুবেই ভাল লাগিলে আপোনালোকক লগ পাই আৰু আপোনালোকৰ পৰিকল্পনা বা ফিউচাৰ প্লেনিং যিখিনি আছিলে সেইখিনি জানিও খুবেই ভাল লাগিলে আমি আশা কৰিছোঁ আপোনালোকে ৰাষ্ট্ৰীয় পৰ্যায়তো সন্মান লাভ কৰক আৰু পূৰ্ণ শিল্পম আৰু বহুদূৰ আগুৱাই যায় আমাৰ সেই কামনা আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজি অতিথি তেওঁলোকক লগ পাই আপোনালোকেও খুবেই ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব আপোনালোকক জনাইছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেশ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাছ শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি।